Hello friends, আজি আমি অলপ ওলাই আহিছো ক'ত আহিছো চাম্বো লোক Hello friends, Santana vlog.ৰ আনিটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আমি আহিছো Rain forest কৰে যে Naharkatiya joypur আছে ইয়াৰে ধুনীয়া পৰিবেশ আৰু ৰ'দটো ইমানেই দিছে আজি চকু লাগি গৈছে আৰু বিৰাটে ধুনীয়া পৰিবেশ এটা মুকলি আমি হাৱাও পোৱা যায় আৰু তেওঁলোকে শিলগুটিবিলাকো দেখিছে কিমান ধুনীয়াকৈ ৰং কৰি সজাইছে আৰু এইবিলাক কেবিন বিলাকো তেওঁলোকে বাঁহ কাঠ আৰু টকৌপা দিয়ে নিৰ্মাণ কৰিছে এটা ধুনীয়া পৰিবেশ ভাল লাগে এনেকুৱা পৰিবেশত আহি এদিন ওলাই আহি ভালেই লাগে আৰু ওচৰতে আছে এখন বুঢ়ীদিহিং নদীখন মন কি কৰিছা কৈ দিয়া চকলেট খাইছো আইশানে কি কৰিছা খেলি আছে কেনেকুৱা লাগিছে তোমাৰ ইয়াত কৈ দিয়া বহুত ধুনীয়া লাগিছে আৰু নদী আছে আমি যাম লাঞ্চটো খাই আৰু এখন নেপকো ব্ৰিজ হয় ৰাতিও ভাল লাগিব চাগে এই লাইটবিলাক জ্বলাই দিলে বহুত ধুনীয়া এটা পৰিবেশ হ'ব চাগে আমি এতিয়া খাব লৈছো আমি টুপুলা ভাত লৈছো আমি লৈছো টুপুলা ভাতটো খামটিলা হুচেল দি বনাইছে তেওঁলোকে আৰু তৰাপাতত বনাইছে অলপ আঠা আছে ভালেই লাগে আৰু খাই আৰু এয়া চিকেন ড্ৰাই ফ্ৰাই আৰু নেমু আৰু পিঁয়াজ দাল আৰু মিক্স ভেজিটেবল হাই ফ্ৰেণ্ডছ আমি এতিয়া আছো নৈ বাৰীত আৰু ইছানে খেলিছে এয়া বালি আৰু পানী চুবা হা ঈশান বলা এইকেইটা পুৰা দৌৰা দৌৰি বালিত
মাছ পালে ইয়াত কি মাছ আহে গৌলীয়া নাহে জাল মাৰিব চাওঁ ফ্ৰেণ্ডছ ইয়াত বহুত ভাল লাগিলে আপোনালোকো আহিব পাৰে ইয়াত ৰেইন ফৰেষ্ট জয়পুৰেই পৰে আৰু আপোনালোকে যদি মোৰ ভিডিঅ'ছবিলাক ভাল পায় তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ ঠিক আছে আজিৰ ভিডিঅ'টোৰ পৰা এতিয়া বাই বাই